Hello friends, welcome to Competitive Minds Assam friends. মই এসপ্তাহ আগতেই আপোনালোকক জনাইছিলোঁ যে 22 তাৰিখত এছআইৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু আপোনালোকক কৈছিলোঁ যে আপোনালোকে প্ৰিপাৰেশ্যন কম নকৰিব। বহুতেই কৈছিল কমেণ্ট বক্সত যে নহয় পচিবল নহয় এডমিট দিয়া নাই। চাওক, যিহেতু অফিচিয়েল নটিফিকেশ্যন অহা নাই আৰু আমি RTI কৰি আৰু কল কৰি খবৰ লৈছিলোঁ, তেওঁলোকেও কৈছিল যে এক্সাম হ'ব। সেইকাৰণে আমি আপোনালোকক অথেণ্টিক যিটো সঁচা ইনফৰ্মেশ্যন সেইটো আপোনালোকক প্ৰভাইড কৰিছিলোঁ। গতিকে আজি চাওক, এইটো ভিডিঅ' মই আগৰ ভিডিঅ'ৰ এটা স্ক্ৰীনশ্বট দিছোঁ। এতিয়া চাওক, এইখন ন'টিছ আজি অলপ আগত ৰিলিজ কৰিছে SLPRB, ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে। ইয়াত উল্লেখ কৰি দিছে তেওঁলোকে যে এইখন পঢ়ি চাব আপোনালোকে যে 6 দিন আগত এডমিট কাৰ্ড দিয়া হ'ব। চাওক, 22 তাৰিখে পৰীক্ষা, অৰ্থাৎ ইয়াত মেনশ্যন কৰি দিছে ডেটটো যে 16 তাৰিখৰ পৰা এডমিট কাৰ্ড দিয়া হ'ব। আৰু আপোনালোকৰ ভালৰ কাৰণে মই কৈছিলোঁ যে পঢ়ি থাকক, কাৰণ এডমিট দিবলৈ আপোনালোকক এদিন বা দুদিন সময় লাগিব, কিন্তু পঢ়াটো আপোনালোকৰ এদিন বা দুদিনত কমপ্লিট নহ'ব। সেইকাৰণে এইকেইদিন যিখিনি সময় আছে ভালকৈ ব্যৱহাৰ কৰক, সময়খিনি ভালকৈ পঢ়ক আৰু চাকৰিটো ল'ম বুলিয়েই পঢ়ক। গতিকে এতিয়া কনফাৰ্ম কৰিছে তেওঁলোকে যে পৰীক্ষাটো হ'বই, সেইকাৰণে আপোনালোকে দেৰি নকৰাকৈ পঢ়ি থাকক। আৰু এটা কথা, আপোনালোকে বহুতেই মোক সুধিছে যে যিটো ইৰিগেশ্যনৰ পৰীক্ষা কেতিয়া হ'ব বা যিটো হৈ গ'ল অলৰেডি সেইটোৰ ৰিজাল্টৰ কথাও বহুতে সুধি আছিলে। আৰু মই আপোনালোকক জনাই থওঁ এতিয়াই যে তাৰ RTI আমি অলৰেডি কৰিছোঁ আৰু তাৰ ওপৰত এটা ভিডিঅ' মই আজি ৰাতিলৈ আপলোড কৰিম। গতিকে সেই RTI ডিটেইলছটো মই আপোনালোকক শ্ব' কৰিম। আমি RTI কৰিছোঁ, গতিকে সেই ভিডিঅ'টো আপোনালোকে চাব আজি ৰাতিলৈ। মই তাত ইন ডিটেইল গোটেইখিনি কথা ক'ম যে ইৰিগেশ্যনৰ পৰীক্ষাটো কি হৈ আছে বৰ্তমান, কি পৰ্যায়ত কেনেকৈ চলি আছে। গতিকে এই ভিডিঅ'টোত এইটো আমি কনফাৰ্ম কৰি দিলোঁ, আপোনালোকক দেখুৱাই দিলোঁ যে আমাৰ আগৰ ভিডিঅ'টো সঁচা আছিল আৰু আজি এই ন'টিছখন উলিয়াই দিছে তেওঁলোকে। সেইকাৰণে এতিয়াৰ পৰা পঢ়াত লাগি যাওক। গতিকে আমাৰ ফালৰ পৰা আপোনালোকলৈ বহুতো শুভেচ্ছা থাকিল। এইবাৰ চাকৰি ল'বই লাগিব। চাই থাকিব কম্পিটিটিভ মাইণ্ডছ অসম, চাইনিং অফ।